আকৌ আন্দোলনত উত্তাল হৈ পৰিছে অসম। পিছে এটা কথা জানেনে, আমি সমৰ্থন অথবা বিৰোধিতা কৰা আন্দোলনবোৰ আঁৰৰ পৰা পৰিচালনা কৰি থাকে অজ্ঞাত শক্তিয়ে। আনকি 83ৰ অসম আন্দোলনে আৰ এছ এছৰ পৰিকল্পনা বুলিও ভিন্নজনে স্বীকাৰ কৰিছে। আৰ এছ এছ আৰু অসম আন্দোলনৰ সম্পৰ্কৰ সবিশেষ আনকি প্ৰকাশ কৰিছে আমেৰিকাৰ স্পাই এজেঞ্চি CIA। আচৰিত যেন লাগিলেও সত্য, অসম আন্দোলনৰ সময়তো ৰাজ্যত মাৰ্কিং চোৰাংচোৱা প্ৰতিষ্ঠান CIA সক্ৰিয় হৈ আছিল। অসমৰ সেই সময়ৰ পৰিস্থিতিৰ বিষয়ে CIA প্ৰস্তুত কৰিছিল কেইবাখনো প্ৰতিবেদন। তাৰে এখনত স্পষ্টভাৱে প্ৰমাণিত হৈছে আন্দোলনকাৰী আৰু আৰ এছ এছৰ সম্পৰ্ক। বিশেষ প্ৰতিবেদনখন CIA দাখিল কৰিছিল 1983 চনৰ 1 আগষ্টত। উক্ত প্ৰতিবেদনত প্ৰফুল্ল কুমাৰ মহন্ত, ভেগু ফুকনৰ লগতে নাম আছিল জয়নাথ শৰ্মাৰ। তেতিয়া স্বেচ্ছাসেৱক বাহিনীৰ মুৰব্বী জয়নাথ শৰ্মাক আৰ এছ এছৰ সদস্য বুলিয়েই CIA প্ৰতিবেদনত উল্লেখ কৰিছিল। লগতে প্ৰতিবেদনত নাম আছিল এতিয়াৰ দিছপুৰৰ বিধায়ক অতুল বৰাৰ। দীৰ্ঘদিনৰ পিছত 2011ৰ 7 জানুৱাৰীত প্ৰতিবেদনখন ডিক্লাছিফাই অৰ্থাৎ ৰাজহুৱা কৰা হয়। উক্ত প্ৰতিবেদনত আকৌ অসমৰ নেতৃত্বৰ উপৰিও নাম আছিল ৰাষ্ট্ৰীয় নেতাৰো। অসম আন্দোলনৰ সৈতে অটল বিহাৰী বাজপেয়ীৰ সংযোগৰ কথা CIA বিস্তাৰিতভাৱে উল্লেখ কৰিছিল। লগতে আন্দোলনৰ সৈতে সম্পৰ্ক থকা বুলি নাম উল্লেখ কৰা হৈছিল তেতিয়াৰ আৰ এছ এছ নেতা বালাচাহেব দেউৰা আৰু বিৰাট হিন্দু সমাজৰ মুৰব্বী কৰণ সিঙৰো। এইসকলৰ প্ৰৰোচনাতেই অসমৰ বহিৰাগত বিৰোধী আন্দোলন ক্ৰমে মিয়া বিৰোধী হৈ পৰিছিল, যাক তথ্যসহ প্ৰমাণিত কৰিছিল আমেৰিকাৰ গুপ্তচৰে। গতিকে আন্দোলনৰ ঢৌ তুতিবাহী নাযাব, কোনোবাই পতা ফান্দত নিদিব ভৰি। News Desk Report, Barta.